আমাৰ ৰহা ফিচাৰী কলেজৰ ফালেদি হৰিণাটো ৰাতিপুৱা 4টামান বজাত আমাৰ দীঘলাটি পাৰ হওঁতে আমি ৰাইজে গম পাই বিডিবি গাঁওৰক্ষী বাহিনীৰ সহযোগত চাপাৰমুখ থানাত খবৰ দি পেলাই আমি ফৰেষ্টাৰত ছাৰে চাপাৰমুখ থানাৰ পৰা ফৰেষ্টাৰৰ লগত যোগাযোগ কৰি হৰিণাটো ৰাইজে আৰু বিডিবি চেগিডিবি মিলাই থানাত চমজাই দি থানাত আনি চমজাই দিছোঁ। হৰিণাটো আপোনাৰ 4টা চাৰে 4টা বজাত ওলাইছিল, আহিছে ৰহাৰ ফালৰ পৰা আহিছে, আহি দীঘলাটি সোমাইছিলে হৰিণা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।